এনেকে এতিয়া পৰা মানে জুহালো বা উঠি এক্সপ্ৰেশনটো আৰু এবাৰ দিয়কচোন যুৱতীৰ হাতৰ পৰশত ইমান ধুনীয়া ধুনীয়া বস্তু তৈয়াৰ কৰা অকণমান ভুল কৰি দিলো এইটো তেতেলি পানী বুলি কৈছিলো ন পিনে চাওক এটা ধুনীয়া খৰাহী আছে পূজা কৰি আৰাম কৰি থাকিব পাৰিব আৰু বঢ়িয়াকে হাত ধুবলৈ কাৰণে ঘৰত ইমান নমস্কাৰ সকলোকে স্বাগতম জনাইছো পৰবী কাশ্যপ ইউটিউব চেনেল আৰু ফেচবুক পেজৰ আন এটি ভিডিঅ'লৈ মোৰ পিছফালে আপোনালোকে দেখাই পাইছে আজি এটা ধুনীয়া জেগাত আছো সোণাপুৰৰ জুহাল ধাবাত আছো আৰু মোৰ সৈতে আছে জুহাল ধাবাৰ স্বত্বাধিকাৰীগৰাকী মুকুল দত্ত ডাঙৰীয়া আৰু আজি কিন্তু ধাবাৰ কাৰণে অহা নাই বিশেষ কাম এটাৰ কাৰণে আমি আহিছোঁ আৰু আজি ইয়াতে মুকলি হ'ব এখন মানে নেচাৰেল আৰ্ট এণ্ড ক্ৰিয়েটিভ হেণ্ডিক্ৰাফ্ট ন এটা এন জি অ'ৰ এখন ক্ৰাফ্ট ষ্ট'ৰ এখন মুকলি কৰা হৈছে আজি আৰু ইয়াতে অলপ পিছতে মুকলি হ'ব বাৰু তাৰ আগতে মই আপোনালোকক দেখুৱাই লওঁ বুলি ভাবিছোঁ আৰু ইয়াতে বিভিন্ন ধৰণৰ বস্তু আছে সামগ্ৰী আছে ধুনীয়াকৈ নিৰ্মাণ কৰা হৈছে গোটেইখিনি কথা আমি তেখেতৰ পৰা জানিবলৈ চেষ্টা কৰিম কি ক'ব কেনেকৈ আপুনি আৰম্ভ কৰিলে মই আমাৰ বহুত দিনৰ পৰাই আমাৰ এই যিখিনি আমাৰ বডিৰ আছে যিখিনি নাম স্পেচিয়েলি এবল বুলি কয় আমাৰ বিশেষভাৱে সক্ষম তেওঁলোকৰ লগত জড়িত হৈ আছিলোঁ তেওঁলোকৰ শিক্ষা তেওঁলোকৰ সংস্কৃতিৰ লগত জড়িত হৈ আছিলোঁ তাৰপিছত বহুতদিন ভাবি ভাবিলো তেওঁলোকে জীৱনত কৰিব কি আমি শিক্ষা দিম কি শিক্ষা দিম অকল পাঠ্যপুথি শিক্ষা তেওঁলোকে শিক্ষিত হ'ব নোৱাৰে আৰু তেওঁলোকক লাগিব এটা আত্মনিৰ্ভৰশীল হ'ব পৰাকৈ আমাৰ এখন সমাজ ব্যৱস্থা আৰু তাৰ কাৰণে ভাবিলোগৈ যে তেওঁলোকক যদি আমি সেই স্কিল ডেভেলপমেণ্ট আমি কৰিব পাৰোঁ তেওঁলোকে নিজৰ নিজৰ প্ৰডাক্ট তৈয়াৰ কৰি পেলাই তেওঁলোকে স্বাৱলম্বী হ'ব পাৰিব আৰু সেই সূত্ৰে আগবাঢ়িবলৈ গৈ পেলাই তেওঁলোকক মই প্ৰথমতে এনেকৈ আমাৰ হস্তশিল্পৰ ওপৰত গুৰুত্ব দিলোঁ বাঁহ বেতৰ বস্তু বনোৱা তাৰ কাপোৰৰ এম্ব্ৰইডাৰী চিলাই কৰা এনেকুৱা আমাক যিটো নিত্য প্ৰয়োজনীয় সামগ্ৰী তাৰপিছত আচাৰ বনোৱা আহিছে কিছুমানে তাৰপিছত আমাৰ আহিলে এই কি কয় মমবাতি বনোৱা সেইবিলাকক ট্ৰেইনিং চেনিং দি পেলাই এই তেওঁলোকক প্ৰডাক্ট ট্ৰেইনিং দিলোঁ হয় কিন্তু তেওঁলোকে উৎপাদিত সামগ্ৰী বিক্ৰী কৰিবলৈতো জেগা লাগিব তেওঁলোকে স্বাৱলম্বী হ'ব লাগিব আৰু তাৰ কাৰণে এইটো এন জি অ' ফৰ্ম গৈ পেলাই তেওঁলোকক এইটো স্বত্বাধিকাৰ দিছোঁ যে তেওঁলোকে ইয়াৰ পৰাই তেওঁলোকৰ নিজৰ আত্মনিৰ্ভৰকে ব্যৱস্থাখিনি কৰিব পাৰে এতিয়া প্ৰথমতে আমি দিছোঁ এতিয়া বাঁহ বেতৰ বস্তুখিনি বনাইছে ল'ৰাখিনি বিশেষকৈ সক্ষম এইটো নলবাৰীত আমি ট্ৰেইনিং দিয়াইছোঁ ল'ৰা ছোৱালীখিনি তাত বিশেষভাৱে আমাক এটা অনুষ্ঠান এটাও আছে ট্ৰেইনিঙৰ দিয়া তেওঁলোকে ট্ৰেইনিং চেনিং দিয়াৰ পিছত ল'ৰা ছোৱালীখিনি এইখিনি বস্তু বনাইছে আমাৰ যিবিলাক খৰাহীৰ পৰা আৰম্ভ কৰি পেলাই গোটেই বস্তুলৈকে আৰু আমাৰ যিখিনি মানুহক দৈনন্দিন জীৱনত লাগে ব্যৱহাৰ হয় আৰু আজিকালি মানুহে অত্যাধুনিক জীৱনততো মানে অকণ আধুনিক পৰিৱেশটো বিচাৰে আমি গতিকে তাকে অকণ ৰূপান্তৰ কৰিছোঁ যাতে অকণ সৌন্দৰ্য বৰ্ধনেৰে মানুহক আকৰ্ষিত কৰিব পাৰি সেই তেনেকৈ ডিজাইনিং কৰি পেলাই বস্তুবিলাক মানুহৰ ওচৰলৈ নিবলৈ এটা প্ৰয়াস কৰিছোঁ যাতে তেওঁলোকে স্বাৱলম্বী হ'ব পাৰে মই বস্তুখিনি গোটেইখিনি দেখুৱাম বাৰু গোটেইখিনি কিন্তু আপুনি যিটো কথা ক'লে যে বিশেষভাৱে সক্ষম ল'ৰা ছোৱালীসকলে বনাইছে আৰু লগতে গাঁৱৰ মহিলাসকলে ইয়াতে ইনক্লুড হৈছে গাঁৱৰ মহিলাখিনি এতিয়া আমি চিলাই দিলে এইবিলাকত ট্ৰেইনিং দিয়াৰ ব্যৱস্থা কৰিছোঁ তেওঁলোক গোট এটা তৈয়াৰ কৰিছোঁ তাঁতৰশালৰ আমি ট্ৰেইনিং এটা হ'ব আৰু তাৰ কাৰণে মেচিন চিনে আমাক বিভিন্নজনে সহায়ো কৰিছে গতিকে আমি তাত তেওঁলোকক এতিয়া এম্ব্ৰইডাৰী বিশেষকৈ আমাৰ দেখিছোঁ যে মানে ক'ৰবাত চিলাই জানে ল'ৰা ছোৱালীজনী শিকোৱা হ'ল তেনেকুৱা ক'ৰবাত এখন দোকান এখন খুলি পেলাই ব্লাউজ চিলোৱা হেৰিছিলোৱা তাতে সিমান তাৰো তেওঁলোকৰ জীৱনৰ নিৰ্বাহ নহয় সেইকাৰণে ভাবিছোঁ যে আমি যিবিলাক নিত্য প্ৰয়োজনীয় সামগ্ৰী যেনেকৈ আমাৰ বেডশ্বীটখন আমি বাহিৰৰ পৰা আনো গাৰু ৱেৰটো আমি বাহিৰৰ পৰা আনো ৰুমালখনো আমি বাহিৰৰ পৰা আগতে যাতে তেওঁলোকে এখন বজাৰ পায় আৰু মই দেখিছোঁ যে মানুহবিলাক আকৰ্ষিত হৈছে আহিছে তেওঁলোকৰ ওচৰলৈ এইবিলাক বস্তু নিশ্চয় গ্ৰহণযোগ্য হ'ব মানুহৰ মানে এতিয়াৰ পৰা জুহাললৈ আহিলে মানে ইয়াতে সোমাই পেলাই সেইখিনি পাব আৰু লগতে আমি আচাৰ চাহ বনাবলৈ শিকাইছোঁ আৰু এতিয়া আমাৰ তাৰ তেওঁৰ দুজনমান লৈ পেলাই আমি বজাৰটো যিখিনি আগতে আহে দেখোঁ যে আমাৰ কল্ড ড্ৰিংকছ কল্ড ড্ৰিংকছৰ লগত তেওঁলোকে খায় বিশেষকৈ ফেণ্টা চেণ্টা এইবিলাক খায় যিটো স্বাস্থ্যসন্মত নহয় তাৰ পৰিৱৰ্তে আমি ইয়াত কৈছোঁ যে আমাৰ থেকেৰাৰ ৰস কৰ্দৈ ৰস সেইবিলাকৰ কাৰণে আমি ফ্ৰেছ আমি দিব তাৰ কাৰণে এটা ষ্টল বনাইছোঁ সংঘতে তেওঁলোকৰ ল'ৰা ছোৱালীখিনিয়ে এইটো পৰিৱেশন কৰিব তেওঁ আমি বনাই দিব তাৰ পৰা তেওঁলোকে দুপইচা আৰ্ণিং মানে আৰ্ণিং কৰিবলৈ সুবিধাটো পাব তেনেকৈ এটা পৰিকল্পনা লৈছোঁ আৰু ক্লিপ তেওঁ সৰু সৰু ল'ৰা ছোৱালীক শিকাইছোঁ তেওঁ তোমাৰ ঘৰত বহিব এইটো বনাবচোন খুব বেছি 10 টকা বহিব তুমি 50 টকাত বেচিব পাৰিবা মানে কিনিব তেওঁলোকক শিকাই তেওঁলোকে খুব আগ্ৰহী হৈছে তেওঁলোকে শিকি আছে সৰু সৰু ল'ৰা ছোৱালীখিনিতো খুব ধুনীয়া পদক্ষেপ মই প্ৰথমতে আপোনালোকক দেখুৱাই লওঁ গোটেইখিনি বস্তু আৰু তাৰপাছত আমি বিশেষভাৱে সক্ষম ল'ৰা ছোৱালীখিনি তেওঁলোককো চিনাকি কৰাই দিম আহক আমি প্ৰথমতে চাই লওঁ কি কি আছে প্ৰথমে ইয়াৰ পৰা আৰম্ভ কৰিছোঁ এয়া চাওক আপোনালোকে খাৰু খাৰু ন এয়া খাৰু বাঁহৰ বনাইছে খুব ধুনীয়াকৈ আপুনি আহকচোন আপুনিও দেখাই দিয়ক আৰু ইয়াতে লেম্প আছে এইটোৱে মানে পেপাৰ হোল্ডাৰ বুলি কয়
নিউজ পেপার হোল্ডার বা পেপার হোল্ডার বা কিনা সর সর আমি এইবিলাক রাখি পড়ো অনুমাতে জায়গাখি রাখি হব আর আমার লিখিনি বনার সামগ্রীবিলাকও একটা মানুষ আকর্ষিত হব তেনে এই পেন স্টেন আমার পেন পেন রাখি পড়ে অন্য যিকোনো বস্তু রাখি পড়ে মানুষ আছে তখেতে গলগে এটা ময়ে দেখো আপনার এইটো এটা রুটি থা বলে দেখাইছিল তখেতে এই রুটি থা বা ধুনিয়া লাগছে রুটি দিব পারি ধাবা হোটেল বিলাক নিজের ধাবা আছে তো সেই কারণে পুরো এইটো বনালিছে আর কি চাই আছে এইটো হাত ধরবল কারণে ঘরত ইমানে সাপ ওলাই এইটো মানে এইটো বোলে হেৰি রুটি থা বোলে মই সাপ সাপ ধরি রুটি নথ এইপিনে চাওক এটা ধুনীয়া খৰাহী আছে পূজা কৰিব কাৰণে আমি বঢ়িয়াকে লৈ যাব পাৰোঁ ফুল চুল বহুত বেছি ধুনীয়া লাগিছে আৰু ইয়াতে ষ্টেণ্ডবিলাক আছে লাইটবিলাক আছে ইয়াতে সৰু সৰু ধুনীয়া কিছুমান কাপ আছে চাওক ইমান মৰম লাগিছে এই কাপটো আৰু এইবিলাক ট্ৰে আছে এয়া ডাঙৰ কাপ আৰু এইপিনে গোটেই লাইট লগাব পাৰি এইবিলাক আৰু এইবোৰ চাওক পানীৰ বটল হাফ লিটাৰৰ আছে ওয়ান লিটারের আছে গোটেখিনি আছে এইটো ফ্লাক্স আছে আর ইয়াতে মানে ঠান্ডা পানি ঠান্ডাই হয়ে থাকিব গরম পানি গরমে হয়ে থাকিব এইবিলাক ট্রেবুর আছে খুব ধুনিয়া ধুনিয়া বাহরে এইখনের দামটো লিখা আছে 130 টাকা এইবিলাক বাঁহ বেতেরে নির্মাণ করেছে আর সকলোতকৈ ভাল লগা কথাটো সেই বিশেষভাবে সক্ষম লড়া ছোৱালীখিনিয়ে খুব ধুনিয়াকৈ স্বাবলম্বিতার এক পথ বাছি লব পাৰিছে এই কামটোর জৰিয়তে এয়া চাওক ইমান ধুনিয়াকৈ শৰাই বনোৱা হৈছে আর এইপিনে এখন ইমান ধুনিয়া পেইন্টিং এখন চাও বাহেরে নির্মাণ করা হয়েছে আর এইবিলাকতো আছে ফুলর গুটে আর এইখন চকি ইয়াতে বড়িয়াকে বহি পেলায় একদম আরাম করে থাকব পার আর বড়িয়াকে এনেকে এটার মানে জুহাল উঠি বহি এটা মানে জুহাল আহিলে মানে টেনশন নাই আর এইবিলাক গোটেই কিনব এখন ডাইনিং সা এখন ডাইনিং ডাইনিং টেবুল চকি বহুত ধুনীয়া লাগিছে আর এইবিলাক সিঙ্গেল চকিবিলাকও আছে এইবিলাক আর এইটো এটা এইবিলাক মুঢ়া নেকি ন মুঢ়া মুঢ়ার নিচিনাকে বনোয়া হয়েছে মুঢ়াতকে অকমান বেলেগ আর ডিজাইনটো এইপিনেও আছে বহিব পৰা টেবুল আর চেয়ার খুব ধুনীয়া ধুনীয়া বহুত বস্তু আছে এইবিলাক ফোল্ড করে থাকা আছে এইখন আকৌ সোফা সেট এইযোৰ ইমান ধুনীয়া লাগিছে চাওকচোন ইমান ধুনীয়া ধুনীয়া বস্তু বনাইছে তেওঁলোকে আর সৰু সৰু এইবিলাক হেৰি জাকৈ তারপর এখন কুলা এখন কুলা চালনি জাকৈ এইবোৰ সৰু সৰু মানে শোপিস আর এইবোৰ সজাই থব পাৰি খুব ধুনীয়াকে আছে আর ইয়াতে আছে হক দেখো এইটো চাওক এইটো মোৰ বহুত বেছি দেখিবলৈ ধুনীয়া লাগিছে একদম মুঢ়া এইটো এটা খুব বেছি ধুনীয়া এনেকুৱাই আর এইখনে আর খুব ধুনীয়া আর আপনার বাহিরের পর এবার দেখাই দিম আহক ভালকে এইবোৰ চাওক এইবোৰো বনাইছে এইবোৰ শোপিস বিলাক ইমান ধুনীয়া লাগিছে মরম লাগিছে দেখিবলে এখানে দেখাই দেছুন শোপিস খিনি ওচৰৰ পৰা অকমান ইমান মরম লাগিছে এইটো আর এই আর চাওক মই এখন বিছনীৰে বিচি আছো ইমান ধুনীয়াকৈ বনাইছে এয়া বিছনী আগতে মানে আমি বজাৰত কিনিবলৈ পাওঁ ন মানে বজাৰত যিখন প্লাষ্টিকৰ কিনিবলৈ পায় অকল এইখিনি থাকে মানে এতিয়া মানে হাতেদি ধৰিব পৰা সুবিধা কৰি বাহৰ এডাল বনাই দিছে আৰু এতিয়া এনেকৈ গৰমত বতাহ লৈ থাকক আৰু ধুনীয়াকৈ আপোনালোকে হাতত যি দেখিছে এয়া কি বাৰু আইডিয়া কৰকচোন কি বুটালি বাইদেউ তেতেলি তেতেলিৰ জুচ এইটো ইমান মজা লাগিছে খাই এক্সপ্ৰেশ্যনটো আৰু এবাৰ দিয়কচোন অকমান ভুল কৰি দিলো এইটো তেতেলি পানী বুলি কৈছিলো ন এইটো কি আচলতে কুজি ঠেকেৰাৰ জুচ ভুল হৈ গৈছিলে অ বঢ়িয়া লাগিছে বহুত টেষ্টি দেই ঠেকেৰা ঠেকেৰা ভুল হৈ গ'ল বাৰু তেতেলি নহয়
আপোনালকে মোৰ পিছফালে এখন দেখিবলৈ পাইছে নেত্ৰাউট হাউস আজি মুকলি কৰা হ'ব আৰু এখন কোট আছে জানেনে খুনাপুৰৰ পাটৰকুছিত থকা জুহাল ধাবা এইখন চাওক বোর্ড লাগি আছে আৰু এটো হৈছে ৰাষ্ট্ৰীয় ঘাইপথ নেশ্যনেল হাইৱেৰ একেবাৰে লগতে লাগি আছে আপোনালকে এটো জানে খুনাপুৰৰ জুহাল ধাবা আৰু জুহাল ধাবাৰ একেবাৰে লগতে আজি মুকলি কৰা হৈছে এই ক্ৰাফ্ট হাউছটি আৰু এটো এইকাৰণে বিশেষ কাৰণ বিশেষভাৱে সক্ষম লৰা ছোৱালীসকলে বহুত বেছি সযতনে বহুত বেছি মৰমেৰে এই বস্তুখিনি বনাইছে আপোনালোকে যদি জুহাল ধাবালে খাবলে আহে খুনাপুৰৰ তেতিয়াহলে এবাৰ হলেও কিন্তু এই ক্ৰাফ্ট হাউছটিত সোমাবলৈ নাপাহৰিব চাব তেওঁলোকৰ কামখিনি কেনেকুৱা পায় আপোনালোকে খুব ধুনীয়া ধুনীয়া মৰম লগা বস্তু তেওঁলোকে বনাইছে তেওঁলোকৰ লগতো চিনাকি কৰাই দিম আপোনালোকক খুব মৰম লগা বস্তু তেওঁলোকে বনাইছে আপোনালোকে চাব আৰু আপোনালোকে এই বস্তুখিনি ভাল পাব বুলি আশা কৰিছোঁ আৰু এইপিনে এয়া চাওক এগৰাকী যুৱতীয়ে খুব ধুনীয়াকৈ বনাই আছে এই বস্তুবোৰ আৰু বহুত ধুনীয়া ধুনীয়া বস্তু আছে ইতিমধ্যে আপোনালোকক দেখুৱালোৱেই গোটেইখিনি বস্তু আৰু জুহাললৈ আহিলে আপোনালোকে দেখিবলৈ পাব আৰু এই ক্ৰাফ্ট হাউচত সোমাই আপোনালোকে নিজৰ পচন্দৰ বস্তু কিনিব পাৰিব আৰু আশা কৰিছোঁ আপোনালোকে বস্তুবোৰ চাই ভাল পালে আৰু এই সকলো সামগ্ৰী অতি কষ্টৰে অতি সযতনে তৈয়াৰ কৰি উলিয়াইছে এই যুৱতীকেইগৰাকীয়ে বিশেষভাৱে সক্ষম এই যুৱতীকেইগৰাকীক আপোনালোকে মৰম আৰু আশীৰ্বাদ দিব বুলি আশা কৰিছোঁ আৰু আমিও আশা কৰিছোঁ তেওঁলোকে সকলোৰে মৰম আৰু আশীৰ্বাদ লগত লৈ এনেদৰে আত্মনিৰ্ভৰশীলতাৰ দিশে এখোজ আগবাঢ়ি যাওক তাৰেই কামনা কৰিছোঁ আৰু আপোনালোকক দেখুৱালোঁ যুৱতীসকলকো দেখুৱালোঁ যিসকল যুৱতীৰ হাতৰ পৰশত ইমান ধুনীয়া ধুনীয়া বস্তু তৈয়াৰ কৰা হৈছে ইমান ধুনীয়া ধুনীয়া সামগ্ৰী তৈয়াৰ কৰা হৈছে দৈনন্দিন জীৱনত ব্যৱহাৰ কৰিব পৰা আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে আৰু আপোনালোকে যদি খুনাপুৰৰ জুহাললৈ আহে ৰাষ্ট্ৰীয় ঘাইপথৰ একেবাৰে লগতে খুনাপুৰ পাটৰকুছিৰ তেনেহ'লে এই নেচাৰেল আৰ্ট বাপৰে গাড়ীৰ ভক্ত তেনেহ'লে এই বিশেষভাৱে সক্ষম যুৱক যুৱতীসকলে বহু সযতনে বহু মৰমেৰে বহু কষ্টৰে তৈয়াৰ কৰি উলিওৱা এই ক্ৰাফ্ট হাউচটিত সোমাবলৈ নাপাহৰিব এবাৰ আপোনালোকে আহি চাওক ইয়ালৈকে তেওঁলোকৰ কামখিনি চাওক আশা কৰোঁ আপোনালোকে সকলোৱে ভাল পাব আৰু আপোনালোকে সকলোৱে মিলি তেখেতসকলক উৎসাহিত কৰিব বুলি আশা কৰিছোঁ আৰু আজিৰ ভিডিঅ'টো ইমানেই আছিল ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে থেংক ইউ ছ' মাছ এনেদৰে আপোনালোকক লগ পাই থাকিম নতুন নতুন ভিডিঅ'ৰ সৈতে আজিলৈ আহিছোঁ বাই বাই আই লাভ ইউ অল